বালি এতিয়া অৱস্থা বুলি ক'বলৈ এতিয়া আমাৰ ৰাইজৰ যি দুখ দুৰ্গতি হৈছে সেই বিষয়ে মানে আমি চৰকাৰৰ পৰা এটাই অনুৰোধ চৰকাৰক অনুৰোধ কৰোঁ, চৰকাৰে যাতে এই দুখীয়া পৰিয়ালসমূহক কিবা এটা দি সহায় কৰে যেন, নহ'লে এই দুখীয়া মানুহখিনি এতিয়া জীয়াই থকাৰ একেবাৰে উপায় নাইকিয়া হৈছে। গতিকে চৰকাৰৰ ওচৰত এটাই কথা, খেতি কৰিবলৈও ব্যৱস্থা নাই, কঠীয়া সোপা পুতিলে বিশেষকৈ আৰু ৰুবলৈও নোৱাৰে, কাৰণ বালি মাটি এতিয়া ৰুব পৰা ব্যৱস্থা নাই আৰু কঠীয়া পাৰিব পৰাও ব্যৱস্থা নাই। চৰকাৰে যদি কিবা এটা ব্যৱস্থা কৰে তেন্তে আমি সুখী হ'ম, নহ'লে এই কৃষি প্ৰধান ঠাই আমাৰ বিশেষকৈ টিঙালিবুৰি গাঁওখন, আমাৰ সকলোৱে কৃষিৰ ওপৰতেই নিৰ্ভৰ কৰি জীয়াই থাকে। গতিকে চৰকাৰৰ ওচৰত এটাই অনুৰোধ যাতে ভৱিষ্যতে চৰকাৰে চকু মেলি চায়, সেয়ে আমাৰ চৰকাৰৰ ওচৰত বিশেষ অনুৰোধ থাকিল। আমাৰ এতিয়া ৰোৱা যিকেইটা ৰোৱা আছিলে সেইকেইটা চব নৈয়ে নিলে আৰু, এতিয়া 3-4 ফুটৰ ওপৰতে এতিয়া বালি পৰি গৈছে, এতিয়া পথাৰ তললৈ গ'ল, বালি ওপৰলৈ আহিলে আমি চলিবলৈ অসুবিধা ৰোৱা হৈছিলে, কঠীয়াও নিলে, এতিয়া ৰোৱাখিনিও গ'ল, এতিয়া আমাৰ চলিবলৈ একো উপায়ই নাই আৰু। কিমান মানুহ টিঙালিবাৰী যিমানকেইটা পৰে আৰু গোটেইকেইটাৰে হৈছে, কাৰণ হোৱা নাই বুলি ক'ব নোৱাৰি আৰু। এতিয়া চলিবলৈ একো উপায় নাই আৰু, চৰকাৰৰ ওপৰতে নিৰ্ভৰ কৰিছোঁ আৰু, কিবা যদি সাহাৰ্য কৰে আমি দুখীয়া শ্ৰেণীকেইটা জীৱন নিৰ্বাহ কৰিব পাৰিম বুলি আমি ভাবি আছোঁ আৰু, তাৰ ওপৰতে আশাবন্তি হৈ আছোঁ। আমাৰ যি দুৰ্গতি হৈছে আপোনালোকে চাইছেই, গতিকে আমি ল'ৰা ছোৱালী কেনেকৈ পঢ়িম, আমাৰ অন্য খেতি নাই, আমাৰ যিটো ধান খেতিয়ে হয় এতিয়া এডৰা খেতি বুলিবলৈ নাই আৰু কঠীয়াটো নাই, একেবাৰেই নাই। গতিকে আপোনালোকে চৰকাৰে আমাক কেনেকৈ চলাব কি কৰিব আমি চৰকাৰৰ ওপৰতে আশা ৰাখিছোঁ। বালি 3-4 ফুটে পৰিছে, এতিয়া তাত ৰুবলৈও আমাৰ উপায় নাই, কঠীয়া পাৰিবলৈও আমাৰ উপায় নাই আৰু অন্য খেতি আমাৰ নহয়, ধান খেতিৰ বাদে আমি এই ধান খেতিৰ ওপৰতে জীয়াই থাকোঁ। গতিকে আপোনালোকে চৰকাৰৰ ওচৰত আমি এইটোৱে আশা ৰাখিছোঁ যাতে আমাক নুপুহিলেও আমাৰ ল'ৰা ছোৱালীক যাতে চকু মেলি চায় আৰু। বালি এতিয়া অৱস্থা বুলি ক'বলৈ এতিয়া আমাৰ ৰাইজৰ যি দুখ দুৰ্গতি হৈছে সেই বিষয়ে মানে আমি চৰকাৰৰ পৰা এটাই অনুৰোধ চৰকাৰক অনুৰোধ কৰোঁ, চৰকাৰে যাতে এই দুখীয়া পৰিয়ালসমূহক কিবা এটা দি সহায় কৰে যেন, নহ'লে এই দুখীয়া মানুহখিনি এতিয়া জীয়াই থকাৰ একেবাৰে উপায় নাইকিয়া হৈছে। গতিকে চৰকাৰৰ ওচৰত এটাই কথা, খেতি কৰিবলৈও ব্যৱস্থা নাই, কঠীয়া সোপা পুতিলে বিশেষকৈ আৰু ৰুবলৈও নোৱাৰে, কাৰণ বালি মাটি এতিয়া ৰুব পৰা ব্যৱস্থা নাই আৰু কঠীয়া পাৰিব পৰাও ব্যৱস্থা নাই। চৰকাৰে যদি কিবা এটা ব্যৱস্থা কৰে তেন্তে আমি সুখী হ'ম, নহ'লে এই কৃষি প্ৰধান ঠাই আমাৰ বিশেষকৈ টিঙালিবুৰি গাঁওখন, আমাৰ সকলোৱে কৃষিৰ ওপৰতে নিৰ্ভৰ কৰি জীয়াই থাকে। গতিকে চৰকাৰৰ ওচৰত এটাই অনুৰোধ যাতে ভৱিষ্যতে চৰকাৰে চকু মেলি চায়, সেয়ে আমাৰ চৰকাৰৰ ওচৰত বিশেষ অনুৰোধ থাকিল। আমাৰ এতিয়া ৰোৱা যিকেইটা ৰোৱা আছিলে সেইকেইটা চব নৈয়ে নিলে আৰু, এতিয়া 3-4 ফুটৰ ওপৰতে এতিয়া বালি পৰি গৈছে, এতিয়া পথাৰ তললৈ গ'ল, বালি ওপৰলৈ আহিলে আমি চলিবলৈ অসুবিধা ৰোৱা হৈছিলে, কঠীয়াও নিলে, এতিয়া ৰোৱাখিনিও গ'ল, এতিয়া আমাৰ চলিবলৈ একো উপায়ই নাই আৰু। কিমান মানুহ টিঙালিবাৰী যিমানকেইটা পৰে আৰু গোটেইকেইটাৰে হৈছে, কাৰণ হোৱা নাই বুলি ক'ব নোৱাৰি আৰু। এতিয়া চলিবলৈ একো উপায় নাই আৰু, চৰকাৰৰ ওপৰতে নিৰ্ভৰ কৰিছোঁ আৰু, কিবা যদি সাহাৰ্য কৰে আমি দুখীয়া শ্ৰেণীকেইটা জীৱন নিৰ্বাহ কৰিব পাৰিম বুলি আমি ভাবি আছোঁ আৰু, তাৰ ওপৰতে আশাবন্তি হৈ আছোঁ আৰু।